Hey guys, আমি ফুৰিবলৈ আহিছো খাবলৈ নাপায় আমি খাইছো মধুৰি সৰু মৰু আছে और पानी কেঁচা তাকো খাইছো মিঠা মিঠা লাগিছে ভিটামিন সি হয় ভিটামিন সি আছে বোলে ইয়াত আর কিছু মানে কৈছে ভিটামিন ডি এইটো হয় বৰ ভেকুলি গুটি এইটো ভেকুলি গুটি হয় আৰু এইটো বোলে খাই বুলি কৈছে ভেকুৰ গুটি এইটো খাই ভাজি পলাই খাব পাৰি কেঁচা কেঁচা খাব পাৰি তেতিয়া এই ইজৰাইল বা যিছুৱাই খাব এইটো কোনে খাব চাওঁ ৱাও এইটো যোনে খাব সি পাব 1 কৰোৰ এই খাই দিলে কৈ আবে মুহ দিখাও নাই হে ললিপপ নিচিনা কেলে চুবাইছো আমি গাঁৱলীয়া জেগাত আহিছো যে উপায় নাই নমস্কাৰ গুৰুৰ মাজত যাবলগীয়া হৈছে আমি বৰ্তমান খাস জগাত গৈছো ন এইটো আমাৰ লোকেল প্লেচ হয় কাৰণে আমি প্ৰায় আহি থাকোঁ আৰু লাষ্ট ব্লগ এইটো প্লেচতে এটা আছিলে বৰ্তমান ৰোৱনী কাম ষ্টাৰ্ট হৈ গ'ল এইটো কঠীয়া এতিয়া বৰ্তমান ৰোৱনী নাই খাবলৈ গৈছে ক'ৰবাত ভাত আমাৰ চাইল্ডহুডৰ মেমৰিজ লোকে ট্ৰেক্টৰ পুৰা ঠাণ্ডা হৈছে ইয়াতে লিখা আছে হেল্ল' গাইজ ফাইনেলি আমি ব্ৰিজ ওচৰ আহি পাইছোঁহি আমি 4জন আছো এণ্ড আমাৰ ইয়াত এটা খাস মানুহ সোমাই আছে দেই সচ্চি মে কোন খাস ব্যক্তিজন কোন হে গাইজ ৱেলকাম বেক টু মাই চেনেল মঞ্জেট ব্লগ আমি 4জন ৱাপছ আহিছোঁ বৰচাপুৰি ফুৰিবলৈ কাৰণে প্ৰায় আমি 4জনে ফুৰো য'ত হ'লোঁ এণ্ড লাষ্ট 6টা ব্লগ এৰাৰ পাছত মই ব্লগ এৰিবলৈ টাইম পোৱা নাই বিজি মেন আৰু আমাৰ পিছপিনে কোনোবা একজন আহি আছে তাৰ পৰা নেক্সট ভিডিঅ' আমি শ্বুট কৰিবলৈ যাম আপোনালোকে নাজানিব বাট নামটো বগীজান আৰু তাতে বহুত ডাঙৰ ডাঙৰ পাহাৰ আছে something like adventuring মজা লাগিব একজনৰ ফেমিলি আছে তাত কথা বতৰা কৰি একদিন নিচিনা থকা হ'ব বাকী পাহাৰত এনজয় কৰা হ'ব আৰু আই থিংক কেতিয়া আহিব ভিডিঅ'টো নেক্সট মান্থ কনফাৰ্ম আহি যাব তো ষ্টাৰ্টিং ভিডিঅ' হয় এইখিনি মোৰ হোপ কৰিছোঁ কোনেও আপোনালোকে চাব একটা লাইকছ একটা কমেণ্টছ কৰি দিব ছাবস্ক্ৰাইবটোও কৰি দিব তো অথনিৰ পৰা পাইছোঁ গৈ পেলাই ফাইনেলি আমি আহি পালোহি ধৰি লওক বেছি দূৰ নাই দেখি আছে জুম কৰি দিম এইটো বহুত আগতে ষ্টাৰ্ট কৰিছিলে আজি ব্ৰিজ কমপ্লিট হৈ গ'ল আজি নহয় বহুত আগতে ক্লিয়াৰ হৈ গ'ল আৰু বহুত ভাল হৈছে এতিয়া মেলি দে guys Borsapuri views গাঁৱলীয়া জেগা হয় আৰু এফালে বহুত ভাল আছে এইটো পানীটো ক'ৰ পৰা ভিতৰৰ পৰা আহে ন গালি পাৰিব নিদিয়ে
সঁচা গালি নাপায় তই উঠিছিলি এইজন কৈছে এই পথাৰত টঙি ঘৰ আছে আৰু তাত উঠিলে গালি নেপাৰে কেনেবাকৈ যদি গালি পাৰে তাৰ লগতেতো লাঠিও খাব লাগিব গম পাই গৈছোঁ কথাষাৰ বিকজ আমি দৌৰিবও লাগিব মানে বৰ বেয়া দৌৰিব লাগিব খেতিয়ক মানুহ বৰ বেয়া দিব নহয় হালোৱা চাই দিয়ে মই তাৰ পৰা আকৌ ভাল দেখিব লাগিব ন ভাল এটা ফিউচাৰ এটা চাব পাৰোঁ একচুৱেলি গাইছ আমি খোৱা বস্তু মানে কিবা কিবি লৈছিলোঁ খাই আহি আছোঁ তাকে আৰু তাত গৈ পেলাই বহিম চ' নকবি অ'কে আমি পথাৰ মাজত এতিয়া সোমাইছোঁ কোনো গালি নাপাৰিলেও হ'ল খেতিৰ সময়ত আমি সোমাই গৈছোঁ সেইটো দূৰত সেইটো লমনঘাট পাহাৰ বুলি কয় আমাৰ গোলাঘাট ডিষ্ট্ৰিক্ট NRL টাউনশ্বিপ ওচৰত আছে বহুত জনাজাত জেগা এডোখৰ হয় আজি ৱেডাৰটো বহুত ভাল হৈ আছে নহ'লে ছানডে হ'লে কেইদিন বৰষুণ আমি পাই গৈছিলোঁ বাট আজি ৱেডাৰ বহুত ভাল কৰিছে গৰম আছে হ'লেও ইমানটো ফিল কৰিব পৰা নাই বাট ভাল লাগিছে ৱেডাৰ ভাল হোৱাৰ কাৰণে পথাৰত সোমাই আহিব পৰা গৈছে আৰু ধুনীয়া বতাহ দি আছে চ' গৰমটো ইমান ধৰিব পৰা নাই লগতে ভাল লাগিছে সেইটো চক এতিয়ালৈকে আহিয়ে পোৱা নাই আমি ক'ৰ পৰা পাইছোঁ হাই দেখাই আছে লাল দেখা যায় জিলিকি গৈছে পথাৰ মাজত লাল গাইছ আমাৰ চেনেল দুখনমান চেনেল আছে য'ত কমেডিজ ভিডিঅ'ছ এৰে লগতে আৰু এখনত বহুতো গানৰ ভিডিঅ'ছ আৰু এনেকুৱা বহুতখিনি আহে তো পাৰিলে মই লিংক শ্বেয়াৰ কৰি দিম আৰু যদি আপোনালোকৰ মৰম লাগে তেতিয়া প্লিজ আপোনালোকে তাতে যাব পাৰে আহি পালোঁ সেইটো বোকাৰ কাৰণে আহিব পৰা নাই বোকাটো বেছি কোমল নাই টাইট আছে আহি যা বাই দ্য ৱে হয়তো টঙি ঘৰ খালি আমি ইয়াত উঠিম কেনেকুৱা গছ ফালেদি উঠিব লাগিব অ'কে এজন গৈছে ষ্টেপৰ নাবাই ষ্টেবিন্দাছ কষ্ট নাই বুলি কৈছে গছটোত উঠি যায় অ'কে সেইপৰা উঠি গ'ল এতিয়া দিছোঁ উঠিছে উঠিব পাৰিলি একো নাই মই দিম এটা গ'ল এইছিলে আৰু এইজন উঠিব ৰ'দত তোৰে লাল লাল জিলকি যাত আহিবি ইয়াৰ তলত গোটেই কচু পাৰি লগোৱা নেকি লগোৱা অ'কে come on बंचे ইয়াত ওপৰত যাব লাগিব আৰু ময়ো ধৰিম ৰ তোৰ গেৰেণ্টি নাই বুলি কৈছে উঠিব পৰা নাই অ'কে এই ডালটা ভাঙি যাতে নেকি ওপৰত চাহে নাই হ'লেও আমি উঠি গৈছোঁ বহুত কষ্ট কৈ বাত নাই অলপ আগতে কৈছিলোঁ এইটো কাৰণে এইটো দেখুৱা এইবাৰ লাইক কৰি দিব শ্বেয়াৰ কৰি দিব বহুত কষ্ট কৰিছোঁ সিহঁতে অকল লাইক কমেণ্ট শ্বেয়াৰ বিচাৰি আপোনালোকৰ কাণ পকুৱাই দিব এতিয়া আমাৰ মহোদয় উঠিছে
বহুত কষ্ট কৰি উঠিছে আমি উঠিটো পাইছোঁ জেগালৈ খালি চাহ পোৱা নাই বৰ্তমান আমি বিচাৰি আছোঁ চাহ কিন্তু চাহ নাই তথাপিও ইয়াত উঠা এটা মজাই বেলেগ লাগিছে আমি চাৰিজন একেলগে থাকোঁ প্ৰায় এইখিনি সময় এয়া ওপৰত গছৰ ওপৰত এজন আছে ভাইটি আৰু এইফালে লগৰ বন্ধু আৰু এইফালে দাদা এজন আছে পিয়াজ লাগছে টিফিন টাইম কি বিস্কুট কাজু বিস্কুট হেল্ল' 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 লিখা আছে বিছলেৰী টেক ক'ত গ'ল বে পানী খাই খাই গৰম কৰিলে অ'কে মাৰিবি নেকি অঁ অলপমান অ'হ ওপৰৰ পৰা মজা লাগিছে চায়ে মজা লাগিছে সেই পাহাৰকেইটাও দেখাব পাৰোঁ যদি খালি এইটো এক্সপায়াৰি ডেট খতম হৈ যোৱা বিস্কুট লৈ আনিছোঁ এইকেইটা বিস্কুট আনিছোঁ এক্সপায়াৰি ডেট খতম এইটো এক্সপায়াৰি ডেট নহয় ন এইটো পেকেটিং ডেটহে হয় এইটো মেনুফেকচাৰ কৰে এই মিষ্টেক কৰি মিষ্টেক এইটো ক্লিক কৰে ইয়াৰ পৰা আমাৰ NRL দেখে দূৰ আছে খালি অলপ অলপ দেখে ইয়াৰ পৰা ব্ৰিজটো চাওক আমি ব্ৰিজৰ ওপৰেদি আহিছোঁ আৰু আহি পালোঁ বহুত দূৰ किसी के सपना हो जो बन चुका हूँ अब ये मेरे सपने किसके सपने करे आसमां को छू लो कितनी बार बोलते लोग